रिश्तों के भी रूप बदलते हैं, नए नए सांचे में ढलते हैं, एक पीढ़ी आती है, एक पीढ़ी जाती। गुड मॉर्निंग मैम। মই মানে বেংক একাউণ্ট এটা খুলিব। ৰব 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 হৰিকান্ত জুস প্লিজ। মেম কওক আৰু কি খাব? নালাগে নালাগে, মই ভাত খাই আহিছো, চাওক হাতখন হালধিয়ে হৈয়ে আছে। অকে কওক মেম, মই আপোনাক কিদৰে সহায় কৰিব পাৰো? মই মানে বেংক একাউণ্ট এটা খুলিব আহিছিলোঁ, এতিয়া কি কৰিব লাগে সেইটো কওক। মেম আপুনি বছ এই ফৰ্মখন ফিল আপ কৰি লওক, বাকী আমি চব কৰিম। অ' মই মানে পেইণ্টটো আনিব পাহৰি থাকিলোঁ। আৰে মেম আপুনি লওক না, এটা ওপৰি এটা আছে, যিকোনো এটা দিলেই হ'ব। ঠিক আছে মেম, আমাৰ অফিচিয়েল গাড়ীখন আপোনাক ঘৰত ড্ৰপ কৰি থৈ আহিম। নালাগে নালাগে, মই টমটমত গুচি যাম। ঠিক আছে মেম, কালি লগ পাম, থেংক ইউ। দাদা ইনফৰমেশ্যন কাউণ্টাৰটো ক'ত আছে? দাদা ইনফৰমেশ্যন কাউণ্টাৰটো ক'ত আছে? ইংলিছ পঢ়িব জানা নাই? হয় জানো জানো। অসমীয়া পঢ়িব জানা নাই? হয় জানো জানো। তেনেহ'লে বৰ্ড কেইখন কাম মোৰ মাৰি থোৱা আছে, পঢ়িলে কেইটা? এইবিলাক বাদ দিলো আৰু এতিয়া। ৰ'বচোন ৰ'বচোন, কি আছিলে আপোনাৰ? মই মানে বেংক একাউণ্ট এটা খুলিব আহিছিলোঁ। নাই নাই নাই, ইয়াত নহ'ব, আপুনি দুই নম্বৰ টেবুলত যাওক। আৰে দাদা, মই দুই নম্বৰ টেবুলতে আছোঁ আকৌ। এই বৰ অশান্তি। অ' ছাৰ, মই আপোনাৰ লগত অলপ পিছত কথা পাতিম, ৰ'ব এইফালে কাম এটা কৰি লওঁ। কওকচোন মই কি কৰিব লাগিব? পান কাৰ্ড আছে? অ' আছে। আধাৰ কাৰ্ড আছে? আছে। লাইচেন্স আছে? আছে। ভোটার আইডি আছে? আছে। বার্থ সার্টিফিকেট আছে? আছে। ডেথ সার্টিফিকেট আছে? দাদা হেতুহে নাই। ইস, হেতু হোৱালে আপোনাৰ একাউণ্ট খুল খাই যায় নহয়। আপুনি এটা কাম কৰক, লাঞ্চ ব্ৰেকৰ পিছত আহক, আপোনাৰ ডেথ সার্টিফিকেটখন লগত লৈ আহিব, মই খুলি দিম আপোনাৰ একাউণ্টটো। হেল্ল' স্যার। হেল্ল', মই মানে ডক্টৰ বৰুৱাক লগ কৰিব আহিছিলোঁ, মোৰ লগৰটো মানে গা বেয়া হৈ আছে। চিয়'ৰ ছাৰ, আগত আপুনি ফৰ্মখন ফিল আপ কৰি দিয়ক। অঁ অ'কে, এইখন লওক ছাৰ। সেইখন পেচেণ্টৰহে আছিল, আপুনি এইখন ফিল আপ কৰিব লাগিব। ব্লাড গ্ৰুপটো নাজানো নহয়। চৰি ছাৰ, হস্পিটেলৰ প্ৰট'কলৰ মতে আপুনি ফৰ্মখন ফিল আপ কৰিব লাগিব, ছাইডৰ লেবৰেটৰী আছে, আপুনি টেষ্ট কৰাই আহক। মই কিয় কৰিব লাগে? মই পেচেণ্টৰ লগতে আহিছোঁ। চৰি ছাৰ, হস্পিটেলৰ প্ৰট'কলৰ মতে আপুনি ফৰ্মখন ফিল আপ কৰিবই লাগিব। অ'কে, মই কৰি আহিছোঁ। এই পজিটিভ ওলালে। আহক স্যার, ভিতরে আহক। স্যার গাটো একদম ভালো না থাকে, সবগিটালে বহুত কম দেখা পাও। ঠিক আছে, আগত আপুনি এক্সরেটো আর আল্ট্রাসাউন্ডটো কৰি আহক। স্যার আল্ট্রাসাউন্ড মানে কি? পেটৰ নেকি? অ মানে আপনার গুটে বডি পার্টস কিটা চাব লাগিব ন। আপুনি এটা কাম কৰক, সব আমাৰ ইয়াতে হৈ যাব, আপুনি কেশ 50,000 টা জমা কৰি দিয়ক আৰু আমি সব একসেপ্ট কৰো, কেশ কাৰ্ড আৰু কিডনি পেমেণ্টটো আমাৰ একসেপ্ট কৰা হয়। কোৱা, মই তোমাক বেছি ভাল পাওঁ, তুমি জানা ন। বাইদেউ শুনকচোন। নাই অ, মই তোমাক বেছি ভাল পাওঁ। অ
মই বাইদেউ শুনক না ৰবাচোন দেই এ কি হল কি লাগে মই মানে ডক্টৰ চিম্পুলক লগ কৰিব আহিছিলোঁ এ ৰবাচোন মই তোমাক অলপ পিছত ফোন কৰি আছো ভিতৰলৈ আহক হয় কওকচোন ছাৰ অলপ দিন আগত যে আহিছিলোঁ বুকু বিষৰ কাৰণে এক্সৰে কৰিব দিছিলে যে এখন ৰিপৰ্ট অ' মাই গড আপোনাৰ বুকুতচোন ফুটা এটা আছে ছাৰ বুকুত ফুটা নাই এক্সৰেখনতহে ফুটা আছে কি কি যে হৈ যায় নহয় আজিকালি আপোনাৰ বৰ বিশেষ একো নাই খালি হেৰি চিগাৰেট আপুনি বহুত খাই নি বাৰু হয় ছাৰ হয় অ' মানে হেৰি আপোনাৰ কেঞ্চাৰ আছে মানে লাষ্ট ষ্টেজ ছাৰ অ' আহক বহক বহক ছাৰে ভতিজাটো এডমিশ্যন দিবলৈ আহিলোঁ এ হৈ যাব আপুনি একো টেনচন ল'ব নালাগে তোমাৰ নামটো কিনো নমস্কাৰ মোৰ নাম লক্ষীমপুৰ তুমি কি খাবা চকলেট খাবা পেকেটা দিয়ক পানী কমকৈ ছাৰ ই বহুত জমাই থাকে মানে তাকে ঘৰৰ পৰিৱেশটো বৰ ভাল জানি পাইছোঁ তাকে ছাৰ পঢ়াত বহুত ভাল ঠিক আছে এডমিশ্যনটো হৈ যাব বাকী আপুনি ফিজটো কথা জানেই ছাৰ সেইটোহে নাজানো কওকচোন অ'কে ঠিক আছে কাষতে আমাৰ ফাইনেন্স ৰুমটো আছে আপুনি তাতে ফিজৰ কথাটো পাতি ল'ব আমি একচুৱেলি ফিজৰ ক্ষেত্ৰত বহুত অলপ চিৰিয়াছ হয় আপুনি ফিজটো কেছ দিব লাগিব আৰু লগতে চিকিউৰিটি হিচাপে আপোনাৰ ঘৰৰ মাটি কাগজবিলাক জমা দিব লাগিব আৰু কাষতে লোন অফিচটো আছে আপোনাক যদি লোনৰ কথা পাতিবলৈ আছে তাতে পাতি ল'ব পাৰিব প্ৰিন্সিপাল ছাৰ নাই যেন পাইছোঁ হৰে প্ৰিন্সিপাল ছাৰক মাতি দিব নেকি বাৰু আৰে কি চাই আছে ছাৰক মাতক আকৌ কিবা আছিলে ছাৰক মাতকচোন ছাৰৰ লগত কথা আছে মানে প্ৰিন্সিপাল মই হয় মানে অহ ছাৰ বেয়া নাপাব দেই ধৰিব পৰা নাছিলোঁ মানে একো নাই মানুহৰ মুখ দেখিলে ভুল হয় ভতিজাটো এডমিশ্যন দিবলৈ আহিলোঁ দেই অঁ দিয়ক তেনেহ'লে এডমিশ্যন ছাৰ কিবা ফৰ্ম চৰ্ম ফিল আপ কৰিবলগীয়া আছে যদি নালাগে নালাগে ইয়াক চিনি পালোৱে নহয় কাইলৈ পৰা পঠিয়াই দিলে হ'ব হৈ যাব অ ছাৰ মানে মই কৰিবলগীয়া একো নাই নালাগে নাই আপুনি একো কৰিব নালাগে বাকী চব আমি কৰি ল'ম আপুনি যাওক ড্ৰিম ইলেভেনৰ টীম বনাওক ড্ৰিম ইলেভেনটো কি হয়নো আৰে ড্ৰিম ইলেভেনটো এনেকুৱা এটা এপ হয় মোৰ চেনেলটোচোন স্পনচৰশ্বিপ পোৱাই নাই এতিয়ালৈকে বাৰু মই যাওঁ ল'ৰাটো এডমিশ্যনটো কৰি লওঁগৈ আপোনালোকে তেতিয়ালৈকে ছাবস্ক্ৰাইব বাটনটো দবাই থৈ যাব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব